বহুত বেছি দিব লগা আছে। আজিকালি ৰিচাৰ্জৰ নিচিনা যেনেকৈ টিভি ৰিচাৰ্জ কৰোঁ আমি, তেনেকুৱা ৰিচাৰ্জো কৰিব লাগে আৰু বহুত বেছিকৈ লয় আৰু। মাহটোত বাৰে বাৰে ৰিচাৰ্জ কৰিব লাগে আৰু 7 দিন 5 দিন পিছে পিছে লাইনটো কাটি যায়। আকৌ আমি নতুনকৈ আৰু ৰিচাৰ্জ কৰিলে আহে, আকৌ মানে ৰিচাৰ্জ শেষ হ'লে আৰু যায়। বহুত টকাও বেছি ভৰি আমি বহুত মানে এইটো মানে বহুত বেয়া পাইছোঁ মানে। হয়, দৰাচলতে দিল্লী আৰু পাঞ্জাৱত বিদ্যুৎ এতিয়া হেৰি বিনামূলীয়া কৰি দিয়া হৈছে, কিন্তু তাৰ বিপৰীতে আকৌ অসমত বিদ্যুতৰ বিল বাঢ়ি যোৱাহে দেখিবলৈ পোৱা গৈছে। এই ক্ষেত্ৰত তাকেতো আমি বিজেপিৰ ভোট দিছোঁ, আমি ইমান আমাক কল্যাণ কৰিব বুলিয়ে, কিন্তু আমি এতিয়া দেখা পাইছোঁ যে গোটেই আমাৰ চব বস্তুৰে দাম বাঢ়ি আছে লাহে লাহে। যেনেকৈ গেছৰ দাম বাঢ়ি আছে, তেলৰ দাম বাঢ়ি আছে, আমি বিদ্যুতৰ এতিয়া ইমান দাম বেছিকৈ দিব লগা হৈছে। সেইকাৰণে আমি আপত্তি আছে যে চৰকাৰক মানে আপত্তি জনাইছোঁ যে অলপ কম কৰি দিয়ক, আমাৰ মানে অলপ ৰেহাই কৰি দিয়ক। তাৰমানে ক'ব গ'লে ধৰক মোৰ ধৰক স্মাৰ্টফোন এটা আছে, হয়নে? এতিয়া মই যাবাৰটো কৰিলোঁ, হয়। এনেকুৱা কিছুমান মানুহ আছে যাৰ নাই, হয়নে? তেওঁলোকৰ ক্ষেত্ৰত হয়তো অসুবিধা হৈছে আৰু মাহত ধৰক মাইনাছ দেখুৱাই থাকে। ধৰক আজি বিলটো দিলোঁ, কিছুদিন পিছত আকৌ 75 বা 85 এটা বা 65 এটা মাইনাছ দেখুৱাই আকৌ লগে লগে সেই পইচাটো আমি পে'মেণ্ট কৰি দিওঁ, কৰি দিওঁ। সেইটোৱে মানে বিশেষকৈ সেইটোৱে অসুবিধা হৈছে আৰু। আৰু আগৰ বিলটোতো ধৰক আমি দি আহিছিলোঁ অফিচলৈ গৈ, নজানো দি আহিছিলোঁ, তেতিয়া আমি ধৰক অসুবিধা পোৱা নাছিলোঁ। আৰু চব ক্ষেত্ৰততো চবৰে নাথাকে না, সেইখিনিয়ে প্ৰব্লেম হৈছে আৰু। সেইটো পইচাটোতো দিব যে লাগিব সেইটো হয়েই। আকৌ এটা ৰেংক টানি দিছে যে ডেইলি 10 টকাকৈ, তাৰ 10 টকা কাৰণে হ'লে পাৰ মান ধৰক 300 হয়, কিন্তু তাতকৈ অলপ বেছিও আহে মেটাৰৰ হেৰিটো অকণমান বেছি আহে আৰু, সেইটোৱে আৰু। আমাৰ মানুহখিনিৰ অসুবিধা হৈছে যিহেতু লাইটৰ বিল এতিয়া আৰু 10% 10 পইণ্টকৈ আৰু বঢ়াইছে। একেবাৰে ল' ক্লাছ মানুহখিনি আৰু একেবাৰে হাই ক্লাছ মানুহখিনি তেখেতসকলৰ কোনো অসুবিধা হোৱা নাই, কিন্তু আমাৰ মধ্যবিত্তখিনিৰ সম্পূৰ্ণভাৱে অসুবিধা হৈছে। চব ফালৰ পৰাই অসুবিধা হৈছে। মধ্যবিত্ত যিখিনি আমি বাসবাস কৰি আছোঁ এই কামৰূপ মেট্ৰ'ত, সেইখিনিৰ সকলোৰে কিন্তু মধ্যবিত্তখিনিৰ কাৰণে অসুবিধা হৈছে। আগতে কিমান টকা বিল দিবলগীয়া হৈছিল আৰু এতিয়া মাহটোত কিমান টকা ৰিচাৰ্জ কৰিবলগীয়া হৈছে? এতিয়া ধৰকচোন ৰিচাৰ্জৰ নামত আমিতো মোবাইলৰ ৰিচাৰ্জ কৰিব লাগিব। ৰিচাৰ্জ কৰাৰ পিছত আমি মোবাইলৰ ৰিচাৰ্জতো পইচা দিব লগা হৈছে, লাইটৰ বিলতো আমি পইচা দিব লাগে, তাৰ চবতে ৰিচাৰ্জ কৰিব লগা হৈছে। ৰিচাৰ্জ কৰাৰ ফলত আমাৰ মানে জনসাধাৰণৰতো পইচা বেছি যাব, কাৰণ মোবাইলতো আমি ৰিচাৰ্জ কৰিব লাগিব বিলখন দিবৰ কাৰণে। আৰু টকা পইচাৰ ক্ষেত্ৰতো চব মোবাইলৰ যোগেদিয়ে হয়, সেই হিচাপেদিতো মোবাইল কোম্পানী ধনী হৈছে। আমি লাহে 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 আমাৰ আমি পৰ হ'বলৈ ধৰিছোঁ। আচলতে ক'ব গ'লে লাইটৰ বিলৰ ক্ষেত্ৰত আমি বহু অসুবিধা পাইছোঁ, কাৰণ আমি ৰিচাৰ্জ কৰিছোঁ 500 আমি ভৰাওঁ, তাৰ দুদিনৰ পাছতে ৰিচাৰ্জ শেষ, মেছেজ আহি যায় লগে লগে, আৰু এইটো মেছেজ আহে যে লগতে লাইটটো কানেকশ্যনটো কাটি দিব। তেতিয়া এটা ভয়ৰ আমাৰ মানে হেৰি আশংকা হৈ যায়, আৰু ঘৰত ক'বলগীয়া হৈছে ল'ৰা ছোৱালী কমকৈ লাইটটো জ্বলোৱা, আগৰ পৰাই কওঁ বাৰু কিন্তু কমকৈ খৰচ কৰিবা, বহুত হৈছে চিলিণ্ডাৰৰ পৰা লাইটৰ বিলৰ পৰা মানে আমি বহুতখিনি সমস্যা পাইছোঁ। আচলতে দিল্লী বা পাঞ্জাৱৰ কথা আমি যিহেতু নাই শুনি আছোঁ, কিন্তু আমি যিমানখিনি শুনিছোঁ তেওঁলোকৰ তাতে ফ্ৰী বুলিয়ে কৈছে, আমি ফ্ৰীও বিচৰা নাই, আগত যেনেকুৱা আছিল তেনেকুৱাই ভাল দেখোঁ আমি, কিন্তু এই ৰিচাৰ্জৰ ক্ষেত্ৰত আমি অসুবিধা পাইছোঁ। ৰাতি উঠিলে চক খাই যাওঁ মোবাইলটোত মেছেজ আহিছে, অ' কালি কাটিব, আজি কাটি দিব চাগে, সেইটো এটা আমাৰ মানে ভয়ানক ভয় হৈছে। নাই আৰু চবতে আমি অশান্তি পাইছোঁ, চব ক্ষেত্ৰতে আমি দিগদাৰ পাইছোঁ। গেছৰ দামো বাঢ়ি গৈছে অলৰেডি, চব লাইটৰ বিলৰ পৰ্যন্ত গেছ অন্ততঃ চবতে আমি খুব দিগদাৰ পাই আছোঁ এতিয়া। হয়, এইটোৱে ক'ব বিচাৰোঁ যে প্ৰিপেইড যিটো চিষ্টেম কৰিছে, এতিয়া চাওক সকলোৰে হাতত এনি টাইমটো পইচা নাথাকে বা সেই ৰিচাৰ্জ কৰিব পৰা সুবিধাটো নাথাকে। চ' যিসকলে নাজানে, আমাৰ মধ্যবিত্তৰো বহুতখিনি আছে যিবিলাকে ধৰক স্মাৰ্টফোন ইউজ কৰিব নাজানে বা ৰিচাৰ্জটো কৰিব নাজানে, তেওঁলোকৰ যদি ইভেন চবৰে ষ্টুডেণ্ট থাকে, হঠাতে কাৰেণ্টটো যদি তেনেকৈ কাটি দিয়াৰ ব্যৱস্থা কৰা হয়, তো নিশ্চয় প্ৰত্যেকেই সকলো ক্ষেত্ৰতে অসুবিধাৰ সন্মুখীন হ'ব। আৰু সেই ক্ষেত্ৰত আমি সাধাৰণ যিখিনি বাইদেউ ক'লে মধ্যবিত্তৰ আমি যিখিনি আছোঁ, সেইখিনি আমি প্ৰত্যেক ঘৰেই অসুবিধাৰ সন্মুখীন হৈছোঁ বুলি মই ভাবোঁ। হঠাতে ৰাতি মেছেজ আহি যায় নেকি কালি কাৰেণ্ট কাটিব বা এনেকুৱা? নিশ্চয় আহে, সেইটো আহে, মেছেজটো আহিবই ন, কিন্তু তেওঁলোকে তেতিয়া হয়তো ক'ব পাৰে যে আমি আগতীয়াকৈ মেছেজ কৰিছোঁ, কিন্তু এদিন আগত মেছেজ কৰাটো সাধাৰণ যিখিনি মধ্যবিত্তৰ আমি মানুহ, আমাৰ এখন বাজেটত আমি চলি থাকোঁ, গতিকে আগত কেনেকুৱা আছিলে যিটো আমাৰ পোষ্টপেইড আছিলে, পোষ্টপেইড থাকোঁতে বা আমি মান্থলি কেতিয়াবা হয়তো
কোনোবা দিব নোৱাৰিছিলে দুমাহত তেওঁলোকে ক্লিয়াৰ কৰি দিছিলে কিন্তু এতিয়া সেইটো হোৱা নাই আগতে আমি বিল পে কৰিম তাৰপিছত ছাৰ্ভিচ পাম সো চৰকাৰী সুবিধাবিলাকৰ ক্ষেত্ৰত তেনেকুৱা হ'ব নালাগে মই বা মোৰ নিচিনা সাধাৰণ মানুহৰ কাৰণে অতি বেয়া হৈছে এইটো চৰকাৰৰ সকলো কাম বিফল বুলি মই নকওঁ কাৰণ বহুতখিনি পৰিৱৰ্তন কৰিছে ভাল হৈছে কিন্তু মানে কিছু কিছু কাম বহুত বেয়া হৈছে মানে যেনে এতিয়া মানে লাইটৰ বিলৰ ৰিচাৰ্জটো মোৰ ঘৰত দুটা পঢ়া ল'ৰা ছোৱালী মোৰ বেংকত ইমান ডিপজিট নাথাকে কেতিয়াবা 100 টকা থাকে মাত্ৰ ধৰক যেতিয়া লাইনটো কাটি দিব মোৰ অন্ধকাৰ হৈ যাব মোৰ ল'ৰা ছোৱালী পঢ়া পাতি বহুত অসুবিধা মানে মোৰ নিচিনা সাধাৰণ মানুহৰ কাৰণে বহুত এইটো বেয়া হৈছে চব কাম বেয়া হ'ব বুলি নকওঁ বেয়া কথা হ'ব কাৰণ ভাল কাম বহুত কৰিছে কিন্তু এইটো মোবাইল এই কি লাইটৰ বিলৰ ৰিচাৰ্জটো এইটো আমাৰ কাৰণে বহুত বেয়া হৈছে আগৰ মানে আগতে যেনেকুৱা আছিল আগৰ চিষ্টেমটো সেনেকুৱা থাকিলে মানে আমাৰ কমচে কম সাধাৰণ মানুহখিনিৰ কাৰণে ভাল।